অধীনত মাতৃবন্দনা সপ্তাহ সপ্তাহজোৰা কাৰ্যসূচী চলি আছে যোৱাকালিৰ পৰা। যোৱাকালি হোজাই জিলাৰ উপায়ুক্ত মহোদয়ে আমাৰ অনুষ্ঠানভাগ উদ্বোধন কৰিলে, সেই মৰ্মে যোৱাকালি চেলফি কৰ্ণাৰ হৈ গ'ল। আজি আমাৰ আছিলে জিলা পৰ্যায়ৰ বুট কেম্প পাঁচটা উদ্বোধন, আৰু সেইকেইটাৰ ভিতৰতে ইয়াতে এফ আৰ ইউত হোজাই এফ আৰ ইউত আমাৰ উপায়ুক্ত মহোদয়ে এটা ল'বলৈ ক'লে, সেইকাৰণে আমি হোজাই এফ আৰ ইউত এটা ল'লোঁ। আৰু সেই মৰ্মে আমি ইয়াতে আজি ৰাতিপুৱাৰ পৰা আমি সজাগতা কৰি আছোঁ প্ৰধানমন্ত্ৰী মাতৃবন্দনা যোজনাৰ ক্ষেত্ৰত কেনেধৰণৰ তেওঁলোকে সা সুবিধা পায় গৰ্ভৱতী মহিলাসকলে, সেইখিনি আমি সজাগতা কৰি আছোঁ। আমাৰ ছাৰেও সেই ক্ষেত্ৰত আমাক বহুত সহায় সহযোগ কৰি আছে। কল্যাণ বিভাগৰ পৰা তেখেতসকল আহিছে, আহি আমাৰ হোজাই এফ আৰ ইউ ইয়াত এৱেৰনেছ প্ৰগ্ৰেম এটা কৰিছে, প্ৰধানমন্ত্ৰী মাতৃবন্দনা যোজনা। এই সংক্ৰান্তত তেওঁলোকে এৱেৰনেছ কৰি আছে যে গৰ্ভধাৰণৰ পিছত প্ৰথম সন্তানটো জন্ম হ'লে তেখেতসকলে 5,000 টকাকৈ প্ৰতিগৰাকী গৰ্ভৱতী মহিলাক তেওঁলোকে দিব। আৰু কিন্তু আমাৰ হেল্থ ডিপাৰ্টমেণ্টৰ ফালৰ পৰাও এটা আছে জননী সুৰক্ষা যোজনা, যিটো জননী সুৰক্ষা যোজনাৰ আণ্ডাৰত আমাৰ ইনষ্টিটিউচনেল ডেলিভাৰী মানে গভৰ্ণমেণ্ট হস্পিটেলত যদি কোনোবাই জন্ম দিয়ে, সন্তান জন্ম দিয়ে, তেওঁলোকক আৰ্বান এৰিয়াত 1,000 টকা আৰু ৰুৰেল এৰিয়াত 1,400 টকাকৈ দিয়া হয়। সেইটো আমাৰ জননী সুৰক্ষা যোজনা। আৰু তেওঁলোকৰ যিটো আছে, যিটো সমাজ কল্যাণ বিভাগৰ ফালৰ পৰা দিয়ে, সেইটো প্ৰথমটো সন্তান জন্ম হ'লে 5,000 টকাকৈ তেওঁলোকে দিয়ে। গতিকে এজনী গৰ্ভৱতী মহিলাই মুঠমাত 6,000 টকা বা 6,400 টকা তেওঁলোকে লাভ কৰিবলৈ সক্ষম হৈছে।